অনামিকা কিচেনলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই বনাম এগ পাস্তা, খুব সহজে বনাব পাৰি। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, তেন্তে আহক পলম নকৰি আৰম্ভ কৰোঁ। প্ৰথমে মই দুটা মিডিয়াম চাইজৰ পিঁয়াজ স্লাইচ কৰি কাটি লৈছোঁ। দুই তিনিটা কেঁচা জলকীয়া মিহিকৈ কাটি লৈছোঁ। আদা আৰু নহৰুখিনি মই থেতেলিয়াই লৈছোঁ আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ। পাস্তা মই এইটো ইউজ কৰিছোঁ আৰু দুটা দিম। প্ৰথমে পেকেটটোৰ পৰা পাস্তাখিনি উলিয়াই ল'ম আৰু পাস্তাখিনি মই ভালদৰে 10 মিনিটমান সময় সিজাই ল'ম। আনফালে এখন ফ্ৰাই পেন পাতিছোঁ। পেনখন গৰম হোৱাৰ লগে লগে দিছোঁ ইয়াত মই মিঠাতেল। তেলখিনি গৰম হোৱাৰ লগে লগে যিখিনি মই পিঁয়াজ, জলকীয়া, আদা আৰু নহৰু ৰেডি কৰি থৈছিলোঁ সেই গোটেইখিনি ইয়াত দি দিম আৰু এইখিনি ভালদৰে মিক্স কৰি ল'ম। 2 মিনিটমান সময় এইখিনি মিডিয়াম ফ্লেমত মই ভাজি ল'ম। এতিয়া ইয়াত দিছোঁ মই জিৰা পাউডাৰ, হালধি পাউডাৰ আৰু সোৱাদ অনুসৰি নিমখ। এইখিনি পুনৰবাৰ 1 মিনিট ভাজি ল'ম। এতিয়া ইয়াত দিছোঁ মই বিলাহী। বিলাহীখিনি যেতিয়া গলি যাব তেতিয়ালৈকে ভাজি থাকিব, গেছটো মিডিয়াম ফ্লেমতে থ'ব। আনফালে চব পাস্তাখিনি প্ৰায় সিজি গৈছে। এইখিনি মই এতিয়া ষ্ট'ভটো অফ কৰি ঠাণ্ডা হ'ব দিম। অকণমান আধা চামুচমান ব্লেক পেপাৰ পাউডাৰ দিছোঁ, ৰেড চিলি পাউডাৰ দিছোঁ আৰু অকণমান গৰম মছলা। এইখিনি অপশ্যনেল হয়, নিদিবও পাৰে। এয়া চব তেলখিনি ওলাই আহিছে বিলাহীখিনিৰ পৰা। এতিয়া ইয়াত মই দুটা ডিম এইদৰে ভাঙি দি দিম। যদি আপোনালোকে ইয়াত পাচলি ব্যৱহাৰ কৰিব খোজে তেতিয়া ডিম নিদি পাচলিও এড কৰিব পাৰে। যিহেতু মই আজি এগ পাস্তা বনাইছোঁ সেইবাবে মই ডিম ইউজ কৰিছোঁ। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া চব এইখিনি মিক্স কৰা হৈ গৈছে। এতিয়া যিখিনি পাস্তা মই ঠাণ্ডা হ'ব দিছিলোঁ সেইখিনি মই ইয়াত দি দিছোঁ আৰু দিছোঁ ডাঙৰ চামুচেৰে 2 চামুচমান টমেট' কেটচাপ। এতিয়া এই আটাইখিনি ভালদৰে মিক্স কৰি ল'ম যেতিয়ালৈকে মছলাখিনি পাস্তাৰ লগত মিলি নাযায়। এয়া চব এইখিনি ৰেডি হৈ গৈছে। এতিয়া এইখিনি মই ঠাণ্ডা হ'ব দিম। ঠাণ্ডা হোৱাৰ পিছত আজি মোৰ টেষ্টি টেষ্টি এগ পাস্তা ৰেডি হৈ গৈছে। খাবলৈ খুব টেষ্টি হৈছিলে, আপোনালোকে বনাই চাব। যিহেতু ঘৰতে ইমান সাধাৰণকৈ বনাব পাৰি, এইদৰে সাধাৰণকৈ বনাই চাব। খাই ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নিশ্চয় কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে প্ৰথমে পায়। আন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰবাৰ লগ পাম। তেতিয়ালৈকে আপোনালোক সকলো ভালে থাকক, সুস্থ থাকক আৰু সকলোৱে হাঁহি থাকক। মই ইয়াৰ সোৱাদ লওঁ, আপোনালোকে বনাই সোৱাদ লৈ মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিছে। ধন্যবাদ।